বন্ধু মোক কহিও বুজাই ঋষি সমস্তৰ কিয় একমতি নাই কেহু বুলৈ কৰ্মে কেহু বুলৈ জ্ঞানে গতি তোমাৰ সন্মত পথ কেৱলে ভকতি মাধৱে বুলন্ত সখী শুনিও সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ ভকত একান্ত পূৰ্বে প্ৰলয়ত নষ্ট হৈল বেদবাণী কহিলো ব্ৰহ্মাত মই উদ্ধাৰি আনি মই বিনে বেদে কিছু আনবসাৰে চাৰিও বেদৰ তত্ত্ব অৰ্থ এহি মানে মনুত প্ৰথমে ব্ৰহ্মা কহিলা হৰিকি পাছে জানিলন্ত বেদ হবে সপ্ত ঋষি পাছে পাইলে খুৰা পিদ্ধ নাগ অনন্তৰে বেদ কম নিচে পাইলে লাগ যাৰ যেন মতি কৰে বেদ নিজৰ্থ ভকতি তেজি বুজে আন কেহু বুলৈ বেদে কৈ যজ্ঞ ব্ৰত দান কেহু বুলৈ ক্ষুদ্ৰ দেৱ পূজা তীৰ্থ স্থান কেহু বুলৈ বেদে কৈ জ্ঞানতে গতি গুণৰ ইচ্ছায়ে বুজে
যাৰ যেন মতি কতো মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ কৰৈ ধৰ্ম কৰ্ম পূৰ্ব পুৰুষ আচাৰ তকু এৰি লৈ কতো পাখণ্ডৰ মতি যাই মোক নপায় ধময় ধুগতি নচাৰৈ কৰ্মিক সুক দুখে ৰাত্ৰি দিনে জ্ঞানতো নাহিকৈ গতি ভকতি বিহীনে আনে নজানয়ইতো বেদৰ বিচাৰ এতেকে ভকতি পন্থ সন্মত আমাৰ ভকত নৰদেৰ সুখ বিপৰীত স্বপ্নটো নেদেখৈ জ্ঞানী কৰ্মী কদাচিত পায়া মোক মনত সন্তোষয়া কৰিখ ভকতৰ সখী সুখ ময় দিখ এৰাম জানি মোক ভকত সকলে দেখে মিছা ইন্দ্ৰ ব্ৰহ্ম পদকুণ কৰে মনে ইচ্ছা মুকুতি পৰম পদ তাতো এৰি দাই ও মই বিনে ভকতৰ প্ৰিয় আন নাই ৰামে ব্ৰহ্মাহৰ ভলায়ু ধলপি প্ৰিয় দায়া পৰম সুন্দৰ দেখা মোৰ কায়া অবাতে অধিক তুমি ৰাণ প্ৰিয় নাহি আন বান্ধৱয়ো হব তুমি ভকতেখে জানা মোৰ পৰম বান্ধৱ ও ভকত জনৰ মই হৃদ উদ্ধৱ এৰা মই বিনে ভকতে নিচিন্তে কিছু জ্ঞান ময়ো ভকতত পৰে নজানো হুৱান ভকত সমান সখী মোৰ কোন আছে ময়ো মহাভকতৰ গুৰু পাছে পাছে মোৰ উদৰত আছে ব্ৰহ্মাণ্ড এক ভকতৰ ঘূণা পৰি ৰবিত্ৰ পৈত্ৰ
প্ৰত্যেক হে ৰাম উত্তম ভক্তৰ কথা থাকো ক সম্প্ৰতি সামান্য ভকত তৰে শুনা মহামতি লোভে মোহে কামে ক্ৰোধে বিষয় আক্ৰোশে নুচুয় মোৰ ভকতক একো দুখে মোৰ ভকতিয়াতি একোৱে নচাৱে ভকতক পালন পুতক যে নমাৱে ভকতিৰ মহতকো জ্ঞান পাউতিমা ভকতিৰ উনাসখী আচৰ্য মহিমা হে ৰাম কৰৈ মুদ ভকতি যদ্যপি দুষ্ট চিতে দহৈ পাতে কটাৰ তথাপি তৰিতে একোৱে নবাচ পাপ পুণ্য যত আছে যেন মহাবহ্নি কেঞ্চা শুকান নবাছে মানপুত্ৰ দেৱতাত পিয়দিনে দৈমতী মহাদুৰাচাৰু কৰৈ আমাৰ ভকতি এয়া মেখেহি খেপ ৰম সাধু জানা মহাশয় যিহেতু আমাক মাত্ৰ কৰিলে হেতেকে নুচুই পাপে পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ ভৈলহী তুনৰ উতৰ্কী পণ্ডিতে যদি নমান তয়াক ঢোলকো বায়ুৰ্ধ বাহু খন্দাতাৰ বাক দুৰাচাৰু কৰৈয়াত ইটো কোন চিত চাণ্ডালক কৰৈ মূৰ ভকতি পবিত্ৰ চাৰিও বেদৰ তত্ত্ব পৰিয়ানি ছয় অৰ্জুনত গীতাতকো হিচাকি পাময় তপ জপ সন্ন্যাস পৰম মহাদানে নপাৱে আমাক সাংখ্য যুগত জ্ঞানে এ ৰাম কেৱল ভকতি মাত্ৰ মুকক ৰে বৈশ্য কহিলো উদ্ধৱ ইটো তোমাত ৰহস্য